আজি আপোনালোকৰ গ্ৰাছলেণ্ড দেখাম সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক আমি গৈ আছোঁ এতিয়া গ্ৰাছলেণ্ডলৈ আমি তিনিজন আহিছোঁ হেলমেট নাই মাস্ক নাই কিন্তু পকেটত আছে হেলমেটো আছে কাৰণ আমি ভিডিঅ' বনাই যায় ভিডিঅ' বনাই যায় যাৰ এইফালে পুলিচৰ ক্ষেত্ৰত বা কিবা ক্ষেত্ৰত একো প্ৰব্লেম নাই বিন্দাছ আহিব পাৰি ল'ৰা লৈ আহিছোঁ লোকেল ল'ৰা লৈ আহিছোঁ লোকেল ল'ৰা মঙলদৈৰ পৰা আহিছোঁ আজিকালি শিখৰ সোমাইছোঁ কামৰূপীয়া ল'ৰা নাই মই তামোল আহিছোঁ তামোল খাই আছোঁ সুন্দৰকৈ ভিডিঅ'টো উপভোগ কৰি থাকক চাই থাকক আপোনালোকে এয়া চাই আছে এনেকৈ আমি লাহে লাহে গ্ৰাছলেণ্ডলৈ গৈ আছোঁ সম্পূৰ্ণ ভিডিঅ'টো উপভোগ কৰক গ্ৰাছলেণ্ড তেনেকৈ চব দেখাই আছোঁ আৰু তাতে গৈ কি সুন্দৰ ৰাস্তা কি ধুনীয়া পৰিৱেশ চাওকচোন ৰাতি ঘোঁৰা ভিউ আহিছে কিন্তু কি সুন্দৰ পৰিৱেশ কি ধুনীয়া ভিউ চাওকচোন যদি চাই আছে আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লাইক এটা কৰি দিব লাইক কমেণ্ট পালে আমাৰ ভাল লাগে ভিডিঅ' বনাবলৈ বেলেগে লাগি থকা এইবিলাক চব কাৰেণ্ট দি থৈ দিয়ে ৰাতি দিয়ে আৰু হঠাৎ আহি যায় মানে হাতী কোনো টাইম টেবুল নাই ন এতিয়া আহিব টাইম হৈছে অঁ Let me up with a bright smile on now. Put me in the dark, so won't get lost now. To the moonlight, eyes you are real right now. You look into my eyes and felt a feeling that nothing got it feel like a slim night. Now waiting for you, but don't hurry, oh slowly. Oh yeah, the moonlight's around us. You look into my eyes, together feel so high. To make a way to twilight, my only, my bestie. My love, let me if you want tonight. Maybe more shining star to the sky. Want to be with you, call my name like ooh, somebody else, and that is you. Ooh, falling in with you, not the only one doing me. You already feel it there. Give me a little more dark in the spotlight. Do I want to পামে আৰু একদম মুজাং মুজাং লাগি আছে গাইছ কি জেগা ৰাস্তা মানে আৰু বহুত ৰাস্তা আছে যাবা আমি এইফালে আহিলোঁ ৰাস্তা আছে বহুত কেইটা চব কিজানি যায় আছে ন চব তাতে যাব বহুত চুকলা চুকলি জেগা আছে Anna, itu dah le. Dia senam.
গ্ৰাছলেণ্ড আন্না গ্ৰাছলেণ্ডটো কেনেকৈ তামিলত কৈ দিব এই ক'ত আহি আছে అన్న ఇది ఆర్ట్స్ పోడైనమన్నా ఘాట్ అని పుణ్ణే ఇలా నాళ్ళ సీనరీ పొన్నైనమ్మా బెత్తే ఇన్నే పూడి এনেকৈ বোলে গ্ৰাছলেণ্ডত তো এনেকৈ কৈ দিলে আৰু তামিলত কৈ দিছে তামিলত কৰি তামিলত 10 বছৰ আছোঁ চেন্নাই কন্যাকুমাৰী কেৰেলা তাৰপৰা আহি ইয়াত এতিয়া আজি ভাবি আছোঁ তামিলত কেনেকৈ ব্লগ বনায় তামিলতো গম নাপায় আমাৰ অসমীয়া মানুহে অসমত চিনাই কোনো বনোৱা নাই এতিয়ালৈকে মই বনাই আছোঁ চাই থাকক তামিলত ব্লগ পাব আজি তামিলত পাই যাব ব্লগ চাই থাকক আপোনালোকে আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আগতে আৰু যিখিনি আমাৰ অসমৰ ল'ৰা বাহিৰত আছে তামিলত চাউথ ইণ্ডিয়ানত সেইবিলাক ল'ৰাজন লাইক কমেণ্ট শ্বেয়াৰ কৰে কাৰণ তেওঁলোকৰ কাৰণে বনাইছোঁ তেওঁলোকে বুজি পালে আৰু বেলেগকো বুজাব পাৰিব তামিলত কৰিছোঁ মানে তামিলেও বুজি পাব কিন্তু অসমৰ ল'ৰাৰে এটা গৌৰৱ যে অসমত এটা চিনাৰী আছে ভাল চিনাৰী বুজাই দিব পাৰিব তামিলে বহুত ভাল পাব চাই থাকিব আগলৈকে ভিডিঅ'টো শেষলৈকে চাই থাকক গাইজ সুন্দৰ পৰিৱেশৰ মাজেৰে আমি আহি আছোঁ এতিয়া গ্ৰাছলেণ্ড আনি ৰাস্তাটো লাগিব আহিব লাগে কিন্তু বগামাটি ইমান নাহিলে নাই আৰু ধুনীয়া লাগিছে গাইজ আমি এতিয়া গ্ৰাছলেণ্ড পামে গৈ আৰু বেছি দূৰ নাই পাহাৰখনতে উঠো গাইজ ফাইনেলি আমি আহি কিনে গ্ৰাছলেণ্ড পাই গ'লোৱে আৰু বেছি নাই অকণমান আছে পালোৱে সেয়া পাই গ'ল এইটো এটা সৰু সুৰা ৱাটাৰ ক্ৰচিং ভাল লাগে ৱাটাৰ ক্ৰচিং পাৰ হৈ গ'লো ৱাটাৰ ক্ৰচিং আৰু এটা আছে গাইজ আৰু এটা ৱাটাৰ ক্ৰচিং চাই লওক কি সুন্দৰ ঠাইত আহি গ'লো আমি চাই লওক না কি ধুনীয়া ভিউ ফাইনেলি আহি কেনে গ্ৰাছলেণ্ড পাই গ'লোঁ বহুত মানুহ আহিছে আহি কেনে কিবা মানে ইয়াতে মানে ভিডিঅ' শ্বুটবিলাকো কৰে আৰু ইয়াতে এটা পিকনিক প্লেচ হয় ইয়াতে সকলোবোৰ আহি কেনে সুন্দৰকৈ ভিডিঅ' বনায় আৰু বহুত এনজয় কৰে চব চাৰিওপিনে মানুহ বহি আছে মোৰ পিছফালেও আছে এইবিলাক চব পূৰা ফটো উঠি আছে আৰু এইফালে মানে কি আৰু গান বজাই কিনে মানে খানা খাই আছে ইয়াতে দেখিছে আপোনালোকে তাৰপিছত এনেকৈ বহুত মানুহ আহিছে ভাল লাগে সুন্দৰ ঠাই গাইজ মোৰ লগত এয়া মানে সতীৰ্থ এজন আছে লগতে ফ্ৰেণ্ড হয় আমি একেলগে আহিছোঁ ভাই তোমাৰ অনুভৱ কেনেকুৱা লাগিছে ইয়াত আহি এই নকবিয়া ভাই মোৰ হাগা হৈ আছিল হাগা বন্ধ হৈ গৈছে কি কথা কয় ইমান ধুনীয়া চিনাৰী হয় নেকি হাগা বন্ধ হৈ গৈছে যদি ভাত নাখাম মই ভাবি থাকিম ভাত নাখাম মই পানী লাৰিম যাই পেলাই হয় নেকি দে পিছে অলপ পানী লাৰচোন চাওক পানী লাৰবেলা গুৱে ইয়াৰ বোলে হাগাই বন্ধ হৈ গৈছে কি কৰিবি কি কৰিবি আৰু এয়া গাইজ কি ধুনীয়া সুন্দৰ পানী চাওক আমাৰ মানে ইয়াতে এটা মানে সৰু সুৰা শ্বৰ্ট এটা আছে মানে আমাৰ এটা চেনেল আছে ভাঙা চাইকেল বুলি তাতে মানে এটা শ্বৰ্ট এটা দিব লাগে তাকে আমি অলপ শ্বুটিঙো কৰিম ইয়াতে চাই থাকিব আপোনালোকে শ্বুটিংটো দেখাই দিম আমি ঠিক আছে পানী খাইছোঁ ক'ৰ পৰা আহিছে মই মানে মঙলদৈৰ পৰা আহিছিলোঁ 10 ডিষ্ট্ৰিক্টৰ পৰা মই মানে ছোৱালীটো বিচাৰি আহিছোঁ এতিয়ালৈকে ছোৱালীটোৰ কাৰণে এই পাহাৰৰ মাজত মই সোমাই গ'লোঁ এতিয়া মই ৰাস্তাই বিচাৰি পালোঁ কোনফালে যাম কোনফালে নাযাম চিন্তাত পৰি গৈছোঁ তুমি চিন্তা নকৰিবা ৰাস্তা মই তোমাক দেখাই দিম তুমি মোৰ লগত আহা এইফালে যোৱা মোক ৰাস্তা এটা দেখাই দিব নেকি তোমাক মই ৰাস্তা দেখাই দিম মোৰ লগত আহা মই একো খাব পৰা নাই দাদা বহুত 3 দিনেদি মই একো খোৱা নাই ভোকত মৰি গৈছোঁ দাদা তুমি চিন্তা কৰিব নালাগে মই তোমাক তোমাৰ ঘৰলৈকে থৈ আহিম দৰকাৰ হ'লে ৰাস্তা দেখাই দিম মই আপুনি সহায় কৰক আৰু মোৰ এজন অসমীয়াই ল'ৰা দাদা আৰু কি হে মন চন মাৰি আছে আকৌ ভাই কি হ'ব
গাৰ্লফ্ৰেণ্ড এটা আছিল তাইও খাই বেকআপ দি গুচি গ'ল মই এতিয়া কি কৰিম তাকা ইমান ধুনীয়া এটা প্লেচত আহিছোঁ অহাৰ পিছত যদি মানে মনত পৰিছে আৰু বহুত মনত পৰিছে ইমান ধুনীয়া চিনাৰী দেখাইছোঁ তো খাই চাইছোঁ কি ধুনীয়া লাল পৰি আছে মোৰ মনত পৰি আছে তালৈ ধুনীয়া পানী এটা ভিজি পেলাই দিলি দেখা পাই হাতীটো দেখা পোৱা বাট তাকেতো ধুনীয়া লাগিছে এটা যদি মই তাক ধৰিব পাৰিলোঁ কি ধুনীয়া লাগিল ইমান ধুনীয়া চিনাৰী লৈ আহিছোঁ এই তিৰিটো এই তিৰি লাইন মাৰি লাভ নাই এই যি হ'লেও ভাই তাই মোৰ বহুত ভাল তিৰি আনি পেলাই এটা লাভ নাই বহুত ভাল লগা ৰাখিব নোৱাৰোঁ মই তোক এটা ৰাখিলোঁ তই মোক শেষ কৰিবি যৌ তই আৰু বেলেগ ভাল জেগা দেখাই আছোঁ হাই গাইজ ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি জনাব আৰু এতিয়া গধূলি হ'ব ধৰিছে আমি অলপ সোনকালে ওলাব লাগিব ইয়াৰ পৰা কাৰণ হঠাৎ হাতী ওলাই যাব পাৰে হাতীৰ কাৰণে অলপ ভয় আছে মোৰ সেইটো কাৰণে আমি এতিয়া মানে ইয়াৰ পৰা ওলাম আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব লাইকটো কিন্তু কৰি দিব নাপাহৰিব দেই আপোনালোকে আৰু কমেণ্ট কৰি প্লিজ জনাব কেনেকুৱা লাগিছে ভিডিঅ'বোৰ তেতিয়াহ'লে মানে অলপ আগুৱাই যাব পাৰিম আৰু ভিডিঅ'বোৰ আৰু বনাব পাৰিম হ'লেও কালি আমি আৰু এটা ঠাইলৈ গৈ আছোঁ বগামাটি আপোনালোকে চাই থাকিব ভিডিঅ'টো